নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক আৰজিটো অধ্যয়ন ইউটিউব চেনেলটোলৈ। আজি আমি এইটো ভিডিঅ'ত মূলতঃ গুৱাহাটী হাইকোৰ্টৰ জে এক্সামৰ কাৰণে যি কম্পিউটাৰ স্কিল টেষ্ট হ'ব আৰু তাত লেভেল 1ত যি উল্লেখ আছিলে নটিফিকেশ্যনত যে আপোনালোকক টাইপিং ছফ্টৱেৰত টাইপিং কৰিব লাগিব। গতিকে আমি টাইপিং স্পীডনো কেনেকৈ বঢ়াব পাৰিম, বিগিনাৰ লেভেলৰ পৰা আমি কেনেকৈনো প্ৰ' হ'ব পাৰোঁ, তো সেই বিষয়ে আলোচনা কৰিম। ভিডিঅ'টো স্কিপ নকৰিব, খুবেই গুৰুত্বপূৰ্ণ কিছুমান আমি পইণ্ট আলোচনা কৰিম যাৰ জৰিয়তে নেকি আপোনালোকৰ টাইপিং স্পীডটো ধুনীয়াকৈ বঢ়াব পাৰিব। আৰু তাৰ কাৰণে ইয়াত যেনেকৈ প্লেন কৰা হৈছে, আজি ডে 1 হৈছে, ক্ৰমান্বয়ে আপোনালোকৰ ক্লাছবিলাক মই প্ৰভাইড কৰি থাকিম। যেনেকৈনো ইয়াত প্লেন কৰা হৈছে সেইমতে আপোনালোকে নিজকে প্ৰিপেয়াৰ কৰিব, চাব আপোনালোকৰ যিটো ৰিজাল্ট এট দি এণ্ড অফ দি উইক বা এণ্ড অফ দি মান্থ আপোনালোকৰ ৰিজাল্টটো পাই যাব যে টাইপিং স্পীডটো বাঢ়িছে নে নাই। চ' মূলত আমি ইয়াত কি আলোচনা কৰিম, প্ৰথম হৈছে আমি আমাৰ কীবৰ্ডৰ বিষয়ে জানিব লাগিব। কীবৰ্ডৰ বিষয়ে বুলি ক'লে আচলতে আমি কেনেকুৱা ধৰণৰ কীবৰ্ড ইউজ কৰি আছোঁ, কীবৰ্ডৰ কীজবিলাক ক'ত ক'ত আছে, কোনটো কীজ আমি কেনেকৈ ইউজ কৰিব লাগে সেইবোৰ। দেন প্ৰপাৰ ফিংগাৰ প্লেচমেণ্ট, আমি ফিংগাৰবিলাক কেনেকৈ ৰাখিব লাগিব, ক'ত ৰাখিব লাগিব। টাইপিং ৰুলছ আমি চাম। কাৰেক্ট ছিটিং পশ্চাৰ, আমাৰ বহাৰ যিটো ধৰণ সেইটোও কিন্তু খুব মেটাৰ কৰে টাইপিঙত। দেন টাইপিং প্ৰেক্টিছ, টাইপিং ছফ্টৱেৰৰ বিষয়ে আমি আলোচনা কৰিম, কোনটো ছফ্টৱেৰত আমি টাইপ কৰিব পাৰোঁ প্ৰেক্টিছৰ কাৰণে। দেন আপোনালোকক এটা হোমৱৰ্কো দিয়া হ'ব। আৰু 30 ডে যি মাষ্টাৰী কোৰ্চ সেই বিষয়ে আমি আলোচনা কৰিম যে 30 ডে মাষ্টাৰী কোৰ্চ কি হয়, আৰু লগতে আপোনালোকৰ কুৱেৰিজ যদি কিবা আছে সেই বিষয়ে আমি ইয়াত আলোচনা কৰিম যে কুৱেৰিজ যদি কিবা থাকে এটা লিংক প্ৰভাইড কৰা হ'ব, সেই লিংকত আপোনালোকৰ কুৱেশ্যনবিলাক মোলৈ পঠিয়াব পাৰিব। এইটোতো আছিলে আপোনালোকৰ এডভাৰটাইজমেণ্ট, সেইটো জানেই। টাইপিং এপ্লিকেশ্যন ছফ্টৱেৰত হ'ব য'ত নেকি 20 মাৰ্কছ থাকিব, ৱেইটেজটো বেছি, ডিউৰেশ্যন 5 মিনিট থাকিব। আৰু তাৰপিছত যি ৱৰ্ডৰ বা এক্সেলৰ আপোনালোকৰ প্ৰফিচিয়েঞ্চি চাব। ৰিটেন টেষ্ট বুলি লিখা আছে, আগৰ ভিডিঅ'টোত সম্পূৰ্ণকৈ আলোচনা কৰিছিলোঁ যে ৰিটেন টেষ্টত কি কি আমি এক্সপেক্ট কৰিব পাৰিম, যে প্ৰেক্টিকেলে হ'ব নে MCQ হ'ব নে ৰিটেন হ'ব নে পেন পেপাৰ কেনেকুৱা হ'ব। তো যদি আগৰ ভিডিঅ'টো চোৱা নাই আপোনালোকে চাই আহিব। চ' কীবৰ্ডৰ হৈছে এইটো এটা বেচিক ইণ্টাৰফেচ, যিটো স্ক্ৰীণত দেখিছে। ইয়াত কীজবিলাক আপোনালোকে জানিব লাগিব, কোনটো কীজৰ নাম কি। কাৰণ যেতিয়া নেকি আমি টাইপিং টেষ্টৰ বিষয়ে ক'ম, ৰুলছবিলাক, মইতো কীজৰ কথা ক'ম, তেতিয়া আপোনালোকে জানি পাব লাগিব বা বুজি পাব লাগিব যে মই কোনটো কীজৰ কথা কৈছোঁ। চ' মই থুলমূলকৈ কৈ দিছোঁ, ওপৰত F1ৰ পৰা F12লৈকে আছে। মই কিয় কৈ দিছোঁ সেইটো মই উল্লেখ কৰি দিছোঁ। যদি কেনেবাকৈ পেন পেপাৰ এক্সাম হয় বা MCQ টাইপৰ কুৱেশ্যন হয়, যদি ইয়াৰ পৰা কুৱেশ্যন আহি যায় তেতিয়াহ'লে যাতে আপোনালোকৰ হেল্পফুল হয়। চ' ওপৰত F1ৰ পৰা F12লৈকে পাব, সেইকেইটাটো হৈছে ফাংচন কি। ফাংচন কিবিলাকো অলপ আমি জনা দৰকাৰ, যে F1ত হেল্প ওলাব, ৰিনেম কৰিবলৈ F2, চাৰ্চ কৰিবলৈ F3, তেনেকুৱা PDF-ত এবাৰ চাই ল'ব আপোনালোকে। তাৰপিছত টেব থাকে, কেপছ লক, শিফ্ট, কণ্ট্ৰল, উইণ্ড'জ কি, অল্ট, স্পেচ বাৰ। দেন এগেইন ৰাইট ছাইডতো অল্ট আৰু উইণ্ড'জ কি থাকিব, তাৰপিছত মেনু কি থাকিব, আকৌ কণ্ট্ৰলো থাকিব। এইফালে আপোনালোকৰ ডিৰেকশ্যনৰ কি থাকিব, যি আপ এৰো, ডাউন এৰো, লেফ্ট আৰু ৰাইট। ৰাইট ছাইডে আকৌ নিউমেৰিক কিপেডবিলাক থাকে, আৰু ওপৰত আকৌ স্ক্ৰল লক, পেজ ব্ৰেক, প্ৰিণ্ট স্ক্ৰীন সেইবিলাক থাকিব। চ' এইটো হৈছে অভাৰঅল এটা ইণ্টাৰফেচ, আপোনালোকে কোনটো কীজ কি নাম সেইটো চাব। এইটো হৈছে কম্পিউটাৰৰ কীবৰ্ডৰ এটা আমি ৰ'বিলাকৰ নাম জানিব লাগিব, কাৰণ যেতিয়া নেকি ফিংগাৰ মুভমেণ্ট কৰিম এই ৰ'জবিলাকৰ কথা আহিব। তেতিয়া মই টপ ৰ' বা হোম ৰ' যেতিয়া ক'ম বুজি পাব লাগিব কোনটো ৰ'ৰ কথা আমি কৈ আছোঁ। ওপৰত এস্কেপৰ পৰা য'ত নেকি F1, F2 এইবিলাক থাকে, এইটো ফাংচন ৰ' বুলি কোৱা হয়। ফাংচন কীজবিলাক থাকে। ফাংচন কীজৰ তলতে নাম্বাৰ কি থাকিব, য'ত নেকি 1, 2 এইবিলাক নাম্বাৰ থাকিব। নাম্বাৰ কীৰ তলতে, নাম্বাৰ ৰৰ তলতে থাকিব টপ ৰ'। টপ ৰ' কোনবিলাক, টপ ৰ' হৈছে য'ত নেকি QWERTY থাকে। এইটো হৈছে আমাৰ কোৱালিটি কীবৰ্ড বুলি কোৱা হয়। আচলতে এটা ষ্টেণ্ডাৰ্ড নৰ্মেল কীবৰ্ডত, কোৱালিটি কীবৰ্ডত 101ৰ পৰা 104টালৈকে কীজ থাকে। ত' এনেকুৱাও কীবৰ্ড থাকে য'ত নেকি ওপৰত A থাকিব, তাৰপিছত Z থাকিব, এজাল্টি কীবৰ্ড বুলি কোৱা হয়। ত' আমি কোনবিলাক ইউজ কৰিছোঁ, আমি কোৱালিটি ইউজ কৰিছোঁ। ত' কোৱালিটিৰ কীবৰ্ডৰ য'ত কিউৰ পৰা আৰম্ভ হোৱা লাইনটো সেইটো টপ ৰ' হয়। তাৰ পিছৰ যিটো আছে কেপছ লকৰ লগতে য'ত ASDF আছে সেইটোক আমি হোম ৰ' কওঁ বা মিডিল ৰ' বুলি কওঁ। তাৰপিছত ZX য'ত আছে সেইটো বটম ৰ' বুলি কোৱা হয়। আৰু একেবাৰে তলত য'ত নেকি স্পেচ বাৰ, কণ্ট্ৰল সেইবিলাক আছে, এইটো স্পেচ বাৰ ৰ' বুলি কোৱা হয়। চ' এই ৰ'জবিলাক জানিব লাগিব। তাৰপিছত আপোনালোকে কীবৰ্ডত মন কৰিব, আপোনালোকে মন কৰিছেনে নাই,
এফ আৰু জে কিট, এই দুটা কিট অলপ ডেছৰ দৰে দুটা চিহ্ন থাকে, অলপ উঠি অহা। চ' এইটো উঠি অহা কিয় দিয়ে, কাৰণ আমাৰ যিটো ফিংগাৰৰ প্লেচমেণ্ট, সেই ফিংগাৰৰ প্লেচমেণ্টটো হ'ব লাগে চিত্ৰত দেখুৱাৰ দৰে। অৰ্থাৎ এফত যিটো অলপ ইয়াত চাব ডেছৰ দৰে আছে আৰু জেটো ডেছৰ দৰে আছে, কিয় দিয়ে, কাৰণ আমাৰ যিটো নেকি তৰ্জনী আঙুলি, তৰ্জনী আঙুলিটো ক'ত থাকিব লাগে, এফত আৰু জেত থাকিব লাগে। সোঁহাতৰ তৰ্জনী আঙুলি জেত থাকিব লাগে আৰু বাঁহাতৰ এফত থাকিব লাগিব। বুঢ়া আঙুলি ক'ত থাকিব লাগিব, বুঢ়া আঙুলি থাকিব লাগে স্পেচ বাৰত। তাৰপিছত যিটো নেকি আমাৰ মধ্যমা আঙুলি, মিডিল ফিংগাৰ, সেইটো ক'ত থাকিব লাগে, সেইটো কেত থাকিব লাগে সোঁহাতৰ, আৰু বাঁহাতৰ সেইটো ক'ত থাকিব লাগে, ডিত থাকিব লাগিব। তাৰপিছত যি অনামিকা বা ৰিং ফিংগাৰ বুলি কোৱা হয়, এইটো এলত আৰু এইফালে এছত থাকিব লাগে। তাৰপিছত যি কনিষ্ঠ আঙুলি, এইটো এত থাকিব লাগে আৰু এইফালে যি কলন আছে কলনত থাকিব লাগে। এইটো হৈছে প্ৰপাৰ ফিংগাৰ প্লেচমেণ্ট। এতিয়া কথাটো হ'ল, এই প্ৰপাৰ ফিংগাৰ প্লেচমেণ্টত যদি আপোনালোকে টাইপ কৰে, প্ৰথম দিনা অসুবিধা হ'ব, দ্বিতীয় দিনা অসুবিধা হ'ব, তৃতীয় দিনা অসুবিধা হ'ব, কিন্তু লাহে লাহে এইটো আহি যাব। গতিকে আপোনালোকে প্ৰেক্টিচ কৰিব পাৰে, কিন্তু মই এইটো নকওঁ যে এনেকুৱাই প্ৰেক্টিচ কৰিব। যদি আপোনালোকে 2 ফিংগাৰেৰে কৰিছে বা 4 ফিংগাৰেৰে কৰিছে, তেতিয়াহ'লেও কৰিব পাৰে, তাতো স্পীড কিন্তু বাঢ়িব। কিন্তু এইটো প্ৰপাৰ প্লেচমেণ্টটো এবাৰ জানি থোৱাটো ভাল, যে ক'ত কোনবিলাক কিজ আছে। ইয়াৰ পিছত এটা গুৰুত্বপূৰ্ণ, যিটো নেকি আমি প্ৰায়ভাগে ইগন'ৰ কৰোঁ, আৰু সেইটো হৈছে আমাৰ চিটিং পশ্চাৰ। আমাৰ চিটিং পশ্চাৰৰ ওপৰতো কিন্তু টাইপিং স্পীড বহুত মেটাৰ কৰে। সদায় আমি ষ্ট্ৰেইট হৈ বহিব লাগে, আৰু আমাৰ যিটো ফিট হয় ভৰি সদায় ফ্লেট হ'ব লাগে ফ্ল'ৰৰ লগত। দেন এলব' সদায় 90 ডিগ্ৰী থাকিব লাগে, আৰু আমাৰ ৰিষ্ট সদায় ষ্ট্ৰেইট হ'ব লাগে, বেণ্ড ৰিষ্ট হ'ব নালাগে, যিটো নেকি ইমেজত দেখি পাইছে। মনিটৰৰ যি স্ক্ৰীনটো ডাইৰেক্ট 180 ডিগ্ৰীত, মানে ডাইৰেক্ট ষ্ট্ৰেইট লাইনত হ'ব নালাগে, মানে চকুৰ চিধা চিধি হ'ব নালাগে, অলপ তলত হ'ব লাগে। ইয়াত দেখিছে নহয়, অলপ তলত হ'ব লাগে, ওপৰতো যাব নালাগে, চিধাও হ'ব নালাগে। কীবৰ্ডৰ যিটো পজিশ্যন, সেইটো আমি নাকৰ পৰা যদি চিধা এডাল আঁচ টানো, তেতিয়াহ'লে 50-50 হ'ব লাগে কীবৰ্ড, অৰ্থাৎ আধা অংশ সোঁফালে আধা অংশ বাওঁফালে। এনেকুৱা হ'ব নালাগে যে 80% সোঁফালে আহি গৈছে 20% বাওঁফালে। দেন মনিটৰৰ পৰা য'ত মই বহিছোঁ ইয়াৰ ডিষ্টেঞ্চ, সেই ডিষ্টেঞ্চটো সদায় মেটাৰ কৰে। 50 to 70 চেণ্টিমিটাৰ হ'ব লাগে, বা 20 পৰা 28 ইঞ্চি হ'ব লাগে। আৰু মনিটৰৰ স্ক্ৰীন ক'লোৱেই, মনিটৰৰ স্ক্ৰীন কিন্তু ষ্ট্ৰেইট হ'ব নালাগে। মনিটৰটো একেবাৰে ষ্ট্ৰেইট হ'ব পাৰে, একো কথা নাই। ইয়াত যিটো দেখিছে, ইয়াত ফ্ৰেম আছে কাৰণে চিধা লাইন দেখিছে, কিন্তু স্ক্ৰীনটো ডাইৰেক্ট ষ্ট্ৰেইট হ'ব নালাগে, অলপ তলত। তো এইখিনি মেটাৰ। কিছুমান বস্তু এভইড কৰিব লাগিব, যেনেকৈ স্লাউচিং হৈ বহা, পূজা হৈ বা এনেকৈ হাউলি বহা, এইটো এভইড কৰিব লাগিব। তাৰপিছত কীবৰ্ডত চাই টাইপ কৰাটো এভইড কৰিব লাগিব। একেবাৰে মনিটৰৰ ওচৰত গৈ পিনে এভইড কৰা, এনেকুৱা ৰিলেক্স মোডত এভইড কৰিব লাগিব, এলব'জ যদি ৰেষ্টত থয়, আৰু 2 ফিংগাৰ্ছেৰে বা 4 ফিংগাৰ্ছেৰে তেনেকৈ টাইপিং কৰি এভইড কৰিব লাগিব। কিন্তু এই 5 নম্বৰ পইণ্টটো মই আপোনালোকক নকওঁ যে আপোনালোকে 10 ফিংগাৰ্ছেৰে টাইপিং কৰিব লাগিব, কাৰণ 10 ফিংগাৰ্ছেৰে টাইপিং কৰিবলৈ অলপ শিকিবলৈ সময় প্ৰয়োজন হয়। আৰু যদি এক্সাম বোলে ঘোষণা কৰি দিয়ে যে এমাহ পিছতে আছে, তেতিয়া কিন্তু 10 ফিংগাৰ্ছেৰে টাইপিং কৰিলে সম্ভৱ নহ'ব সিমান এটা স্পীড বঢ়াবলৈ। এইটো ধৰি লওক এক্সাম বোলে হাতত 4 মাহ 5 মাহ 6 মাহ মান আছে, তেতিয়া 10 ফিংগাৰ্ছেৰে পচিবল হয়। চ' আপোনাৰ যিটো নিজৰ যিটো বৰ্তমান হেবিট, সেইটোৱে কৰক এতিয়া। কিন্তু কিছুমান সৰু সৰু আপোনালোকক টিপছ দিছোঁ, সেইখিনি ফ'ল' কৰিব, আৰু পাৰিলে অন্ততঃ দিনটোত যি 10 ফিংগাৰ্ছৰ পজিশ্যন, সেই পজিশ্যনৰে টাইপ কৰি চাব। টাইপিং ছফ্টৱেৰত আপোনালোকে টাইপ কৰিব পাৰে, তেতিয়াহ'লে আপোনালোকৰ একুৰেচি আৰু যি ৱৰ্ড স্পীডটো পাৰ মিনিট কিমান হয়, এইটো গম পাব। টাইপিং ছফ্টৱেৰৰ কাৰণে ইয়াত এটা লিংক আছে, এই লিংকত গৈ পিনে ছফ্টৱেৰটো ইনষ্টল কৰি ল'ব পাৰিব। এনেকুৱা টাইপিং ছফ্টৱেৰ আছে, টাইপিং মাষ্টাৰ বুলি, য'ত নেকি আপোনালোকে নিজৰ যি স্পীড, একুৰেচি, এইবিলাক চেক কৰিব পাৰিব। কিছুমান এক্টিভিটি আছে, আপোনালোকে সেইখিনি কৰিব পাৰে, আৰু মই ইমানটো ক'ব পাৰিম, যদি আপোনালোকে এই এক্টিভিটিকেইটা ফ'ল' কৰে, তেতিয়াহ'লে আপোনালোকৰ টাইপিং কিন্তু খুব সহজতে বাঢ়িব। প্ৰথম এক্টিভিটি কি, যি হোম ৰ' আছে, হোম ৰ' প্ৰেক্টিচ বুলি কোৱা হয়। 10 মিনিটমান হোম ৰ' প্ৰেক্টিচ কৰক। হোম ৰ' প্ৰেক্টিচ কোনটো, যিটো নেকি ASDF লিখা আছে, সেইটো প্ৰথমতে ASDF বাওঁ হাতেৰে, JKL সোঁ হাতেৰে কৰক। এগেইন ASDF JKL ASDF JKL কণ্টিনিউ 10 মিনিটমান কৰক, আৰু 10 ফিংগাৰ পজিশ্যনেৰে কৰিব, যিটো নেকি মই কৈছিলোঁ।
বা 10 ফিংগাৰ পজিশ্যনৰে যদি কৰিব নোৱাৰো 10 ফিংগাৰ্ছ যদি ইউজ কৰিব নোৱাৰো আপোনাৰ যিটো বৰ্তমান যিটো হেবিট সেইটোৰে কৰক কিন্তু ASDF JKL ASDF বাও হাতেৰে JKL সো হাতেৰে ঠিক আছে ASDF এগেইন লেফ্ট হেণ্ডেৰে JKL ৰাইট হেণ্ডেৰে কৰক তাৰপিছত অলপ বহাওক ASDF G কাৰণ ASDF ৰ পিছত G আছে আৰু JKL ৰ আগত H আছে অৰ্থাৎ যিটো নেকি হোম ৰ হেতুত কি আছে ASDF G তাৰপিছত HJKL আকৌ ASDF G HJKL এনেকুৱা কন্টিনিউ প্ৰেক্টিছ কৰক 10 মিনিট তেতিয়া কি হ'ব এইটো প্ৰেক্টিছ কৰিলে আসলে কিয় মই হেতু কৈছো মই কোৱা নাই এইটো মানে প্রুভেন হয় যে তেনেকুৱা ধৰণৰ যদি আপোনালোকে টাইপিং কৰে মাইন্ডত হেতু সেভ হৈ যায় যেতিয়া নেকি আপুনি কিবা এটা শব্দ পাব এ লগা বা এস লগা মাইন্ড অটোমেটিক্যালি আঙুলিটো হেফালে নিব লেফট হ্যান্ডৰ আঙুলিটো হেফালে নিব এৰ ফালে নিব এছৰ ফালে নিব আৰু JKL যদি পায় বোলে কিবা এটা শব্দ পাইছে জাগ তেতিয়া জাগত বাও হাত আপোনাৰ নাযাব সো হাতে যাব জে লৈ আপোনালোকে প্ৰেক্টিছ কৰি চাব পাৰে এক্টিভিটি 2 কিছুমান কমন লেটাৰ প্ৰেক্টিছ কৰক কমন লেটাৰ প্ৰেক্টিছ মানে আমি যদি ইংৰাজী সেন্টেন্স কওঁ এই সেন্টেন্স বিলাকত তেনেকুৱা কমন লেটাৰ থাকেই দা এন্ড ফৰ ইউ ওয়াজ ওৱেৰ সো নট কেন আৰ এইবিলাক বা আমি অক্সিলাৰি ভাৰ্ব বিলাক কৰিব পাৰো এম ইজ আৰ ওয়াজ ওৱেৰ এইবিলাক হেভ হেজ হেড এইবিলাক কৰক কনজাংশন বিলাক এন্ড অৰ বাট সো এইবিলাক 5 মিনিট মান প্ৰেক্টিছ কৰক ৰিপিট ইচ ৱৰ্ড 10 টাইমছ বুলি আছে 10 বাৰ প্ৰেক্টিছ কৰক 5 মিনিট মান চাব এট দ্য এন্ড অফ দ্য উইক আপোনালোকে মোক ক'ব কমেন্ট সেকশনত আহি যে আপোনালোকৰ স্পিড বাঢ়িছে নে নাই তাৰপিছত সিম্পল সেন্টেন্স প্ৰেক্টিছ কৰক এক্টিভিটি 3 দিয়া আছে এইটো 10 মিনিটৰ কাৰণে প্ৰথমতে দা ফক্স লিখক এগেইন দি ব্ৰাউন ফক্স লিখক এগেইন দি কুইক ব্ৰাউন ফক্স লিখক তাৰপিছত দি কুইক ব্ৰাউন ফক্স জাম্পছ লিখক তাৰপিছত দি কুইক ব্ৰাউন ফক্স জাম্পছ অভাৰ লিখক তাৰপিছত দি কুইক ব্ৰাউন ফক্স জাম্পছ অভাৰ দি লেজি ডগ এইটো কিয় দিয়া হয় হেতু হে কাৰণে দিয়া হয় কাৰণ ইয়াক পেনগ্ৰাম বুলি কোৱা হয় এই সেন্টেন্সটো যত নেকি এৰ পৰা জেজলৈকে গুটি 26টা লেটাৰ সোমাই আছে তেতিয়া হলে আপোনাৰ মাইন্ডত এটা সেভ হৈ যাব যে কিবোৰ্ডত কিজ বিলাক ক'ত আছে এ ক'ত আছে বি ক'ত আছে যদি এই সেন্টেন্সটো টাইপ কৰে ফোকাস কৰিব কিয়ত একুৰেসিত স্পিডত নহয় কিন্তু কাৰণ এইটো ডে 1 ৰ এক্টিভিটি আপোনালোকে যদি বিচাৰে তেতিয়ালে কমেন্ট সেকশনত জনাব কমেন্ট সেকশনত জনালেহে মই ডে 1 ডে 2 বা এনেকে ভিডিও লৈ আহিম তো ফোকাস অনলি অন একুৰেসিত ফোকাস কৰিব কৈছে ডে 1 স্পিডত নহয় তাৰপিছত 50 ওয়ার্ডসৰ 5 মিনিটৰ এটা টাইপিং টেষ্ট আছে 5 মিনিটতে 50 ওয়ার্ডস কৰি চাওক আৰু ইয়াত কি মেটাৰ কৰিব একুৰেসি মেটাৰ কৰিব কিন্তু 5 মিনিটত একুৰেসি কিমানটা কৰিব পাৰিছে যদি বোলে মিস্টেকস লকে কৰিব পাৰিছে কিন্তু 100% শুদ্ধ হ'ব লাগে বা কোনোবাই হয়তো এক্সামিনেশনৰ লকে ধৰক কৰিছে কিন্তু শুদ্ধ হ'ব লাগে সো 50 ওয়ার্ডস 5 মিনিটত একেবাৰে সহজ সবে পাৰিব কিন্তু একুৰেসিৰ ওপৰত ফোকাস কৰক স্পিড নহয় 5 মিনিটত এনেও কমপ্লিট হ'ব সো এইটো একুৰেসিৰ কাৰণে দিয়া হৈছে দেন হোমৱৰ্ক 20 মিনিটছৰ এটা কৰক কোনটো লাইন পেক মাই বক্স উইথ 5 ডজন লিকুইড জাগছ এইটো এগেইন এটা পেনগ্ৰাম হয় যত নেকি 26টা লেটাৰ্স আছে এইটো 20 মিনিট মান আকৌ টাইপ কৰক পেক মাই বক্স উইথ 5 ডজন লিকুইড জাগছ তেতিয়া কি হ'ব যেটো নেকি আপোনাৰ হ্যান্ড মুভমেন্ট ফিঙ্গার মুভমেন্ট খুব স্পিড হ'ব যত নেকি কিবোৰ্ডত এ বি সি ডি লেটাৰৰ পজিশন গম পাব ঠিক আছে সো এইখিনি হৈছে আমাৰ মক টেষ্টৰ কোর্স যদি আপোনালোকে 30 ডেজৰ কোর্স লব বিচাৰে 30 ডেজ 30 প্যাৰাগ্ৰাফ বুলি আছে ডে 1 ৰ পৰা ডে 30 লৈকে এট দ্য এন্ড অফ দি মান্থ আপোনালোকৰ স্পিডটো কেনেকৈ বাঢ়িব 35 প্লাস 40 প্লাস হৈ যাব যদি এই ডে 1 ৰ পৰা যিবিলাক ইনস্ট্ৰাকশন দিয়া হৈছে সেইমতে ফলো কৰে মই আপোনালোকক জাস্ট ডেমো এটা এইটো ভিডিও দেখাইছো ডে 1 ত আমি কি টাইপ কৰিম কিন্তু যদি আপোনালোকে ভাবিছে যাৰ নেকি টাইপিং স্পিড একেবাৰে কম যাৰ বেছি আছে 20 প্লাস আছে তেওঁলোকে আৰু অলপ টাইপ কৰিলে 30 প্লাস 35 প্লাস আহি যাব কিন্তু যাৰ নেকি 15 ৰ পৰা উঠাই নাই বিলো 20 আছে তেওঁলোকে যদি ভাবিছে মই প্যাৰাগ্ৰাফ পাইছো আৰু পুৰা স্পিডত টাইপ কৰিছো কেতিয়াও পসিবল নহব এটো লিখি থক কেতিয়াও পসিবল নহব তো হেতু ডে 1 ৰ এক্টিভিটি মই যেনেকৈ দিছো ASDF JKL নিশ্চয় কিবা ভাবি পিনে দিয়া হৈছে মই দিয়া নহয় যি সকল নেকি এই বিষয়ে ষ্টাডি কৰে তেওঁলোকে দিয়া তো নিশ্চয় কিবা ভাবি দিছে গতিকে এইটো প্ৰেক্টিস কৰক তাৰ পিছত আপোনালোকৰ যদি টাইপিং স্কিলৰ কাৰণে কৈছোৱে টাইপিং টেষ্টৰ কাৰণে তাৰ পিছত যদি
ৱৰ্ড প্ৰচেছৰৰ কাৰণে লাগে তেতিয়াহ'লে 30 ডেজ প্ৰেক্টিছ মক আছে 30টা ডে 1 ৱাইজ ইয়াতো এনেকুৱা হ'ব ডে ৱাইজ ডে 1ত এটা কৰিব ডে 2ত এটা আকৌ স্প্ৰেডশ্বীটতো ডে 1ত এটা এক্টিভিটি থাকিব ডে 2ত এটা এক্টিভিটি সো ওভাৰঅল যদি আপোনালোকে এইটো ল'ব বিচাৰে মক টেষ্ট নমিনেল প্ৰাইচ আছে এপত উপলব্ধ আছে লিংকত গৈ আপোনালোকে ল'ব পাৰিব একেবাৰে মিনিমাম প্ৰাইচত কিবা যদি কুৱেৰিজ আছে আপোনালোকৰ তেতিয়াহ'লে এইটো এটা লিংক দিয়া আছে ডেছক্ৰিপশ্যনতো আছে আপোনালোকৰ যি কুৱেশ্যন আছে যি ডাউট আছে যি কুৱেৰিজ আছে ইয়াত আপোনালোকে জনাব মেছেজ কৰিলে কি হয় কেতিয়াবা মেছেজবিলাক ইগনোৰ হৈ থাকে গতিকে এবাৰ মই লিংকটো খুলি চাওঁ দিনটোত গতিকে যদি কিবা কুৱেশ্যন আছে কুৱেৰিজ আছে ডাউটছ আছে গোটেইখিনি এই লিংকত গৈ মোক জনাব পাৰিব তো আজিলৈ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব বাকী পিডিএফটোৰ কাৰণে টেলিগ্ৰাম চেনেল জইন হৈ ল'ব RJ_অধ্যয়ন বুলি আছে টেলিগ্ৰাম চেনেল অথবা ডেছক্ৰিপশ্যনত লিংক পাব সো আজিলৈ ইমানেই আছিলে ধন্যবাদ